কাঞ্চনজঙ্ঘা দেখিলে আৰু ইয়াত মানে পইচা নহ'লে একো কামেই নাই, মানে বহুত পইচা লয়। মানে সাধাৰণ ভিডিঅ' এটা কৰিব যাওঁতে 2000 টকা খুজিছে আৰু এইডোখৰত বাৰু 30 টকাকৈ লৈছে সোমাই যাওঁতে, সেইটো কোনো কথা নাই, এজনৰ প্ৰতি 30 টকাকৈ লৈছে সেইটো কোনো কথা নাই। কিন্তু যাৰ সাধাৰণ ভিডিঅ' এটা কৰিব লওঁতে 2000 টকা খুজিছে, 2000 টকা নিদিলে ভিডিঅ' এণ্ট্ৰি নাই বুলি কৈছে। ফাইনেলি পাই গ'লোহি কাঞ্চনজঙ্ঘা, এইখনেই হয় কাঞ্চনজঙ্ঘা। এয়া আহি আছে, বাইদেউ আহিছে, এয়া এটা আহিছে আৰু এজন আহিছে। এয়া এতিয়া আমি এতিয়া গৈ আছোঁ, তাকে এতিয়া সোমাই মই গৈ আছোঁ আৰু কাঞ্চনজঙ্ঘালৈ। চাই লওক এবাৰ হেৰিটো চাই লওক, এয়া কাঞ্চনজঙ্ঘা গৈ আছোঁ এতিয়া। এয়া বহুত মানুহ আহিছে, আপুনি চাওক না, গাড়ী চাওক না, গাড়ীয়ে গাড়ী গোটেইখন, এখন গোটেই গাড়ীয়ে গাড়ী এখন। চাই লওক এতিয়া সোমাই সোমাই গৈ আছোঁ কাঞ্চনজঙ্ঘালৈ। কাঞ্চনজঙ্ঘা এই ঠাইখনৰ ওচৰতে চক, এখন ব্ৰহ্মপুত্ৰ দেখিলে নহয়, এখন ব্ৰহ্মপুত্ৰ চক, এখন চক প্ৰকাণ্ড ডাঙৰ ব্ৰহ্মপুত্ৰ এখন দেখিলে, নদীখন চক। এয়া ফেৰী, এয়া ফেৰী হয়, এইখন এখন ফেৰী আৰু চক না কিমান ডাঙৰ ব্ৰহ্মপুত্ৰখন, এইফালে কিমান আহল বহল। আৰু দেখুৱাম নাওখনৰ চক কি বনাই ধুনীয়াকৈ বনাই হৈছে, আৰু চাওঁ এইফালে গৈ আছোঁ এতিয়া। চাৰক গৈ আছোঁ এতিয়া কাঞ্চনজঙ্ঘা জেগাডোখৰ, খুব সুন্দৰ এটা জেগা দেই, চব নদী এৰিয়া কিন্তু খুব সুন্দৰ জেগা এডোখৰ। আৰু এইটো জেগাত বহুতো ফটো মৰা দেখা পোৱা যায়, তাকে এইটো চক এবাৰ চাই লওক, এইটো এইটো দেখিলে। আৰু দেখুৱাম, আৰু সোমাই গৈ আছোঁ, এয়া খেলি আছে চক, কি সুন্দৰ সুন্দৰ ঘৰ এইবোৰ দেখিলে। চক এতিয়া আমি এফালে সোমাই যাম, এফালে সোমাই যাম চক, এইফালে ৰাস্তাটো আছে, আমি এইফালে সোমাই যাম এতিয়া। এই জেগাডোখৰ চক কি সুন্দৰ জেগা এডোখৰ, চব গোটেই ফুলে ফুলে দেখিলে নহয়, কাৰণ গোটেই ফুলৰ টাপ হয় এখন, ফুলেই ফুল গোটেইখন। চক এইফালে চক, এইফালে এবাৰ চাই লওক, এইফালে এবাৰ চাই লওক, আৰু এবাৰ চাই লওক। এইটো দেখিবলৈ পাইছে, এইটো কেণ্টিন হয়, যি অৰ্ডাৰ কৰিলেও ইয়াত পোৱা যায়। আৰু এইফালে সোমাই গৈ আছোঁ চক, মানুহ ইয়াত বহি বহি খাই আছে, পূৰা পূৰা ডুবাইছে দেই। আৰু এইফালে চক এই ঘৰ ঘৰতো মানুহ বহি আছে, এয়া এই সৰু গলিটো সোমাই গৈ আছোঁ, এইফালে মানুহে বহি আছে পূৰা, দেখিছে নহয় চক গৈ আছে। আৰু এইফালে মানুহবোৰ ইয়াত নিচিনা বহিব, ইয়াতো ধুনীয়াকৈ একদম মজালৈ খাব পাৰে আৰু আপোনালোকে। আৰু দেখুৱাইছোঁ আপোনালোক চক, আৰু কাষতে এইখন নদী নিচিনা কি একদম ব্ৰহ্মপুত্ৰৰ সেইখন ওচৰতে আছে, সেইখিনি ফেৰীখন ওচৰতে লাগি আছে। চক মই মানে আগলৈ গুচি গৈছোঁ, দেখুৱাই দিছোঁ চক, দেখিলে নহয় এইখন চক, ইমান ডাঙৰ প্ৰকাণ্ড ব্ৰহ্মপুত্ৰ হয় এখন ফেৰীখন দেখিলে। আৰু ফেৰীখন দেখি এতিয়া মই এতিয়া ভিতৰলৈ সোমাই যাওঁ আৰু দেখুৱাই আছোঁ আপোনালোকক, এয়া ভিতৰলৈ সোমাই সোমাই আহি আছোঁ, চাই লওক এয়া ধুনীয়াকৈ খাব পাৰিব। এই আপোনালোকে দেখিব পাইছে, এয়া কাঞ্চনজঙ্ঘা লিখি থোৱা আছে, দেখিছে ডাঙৰকৈ লিখি থোৱা আছে কাঞ্চনজঙ্ঘা, দেখিলে এ চক। আৰু এইফালে এতিয়া যাওঁ, এতিয়া এইফালে এইখিনি চক না কি সুন্দৰ লাগিছে, চক কেনেকুৱা মজা স্কুটি এখন পূৰা চলাই আছে দেই ইহঁতে, এই কেনেকুৱা লাগিছে চলাই, মজা লাগিছে, বাৰু কেনেকুৱা লাগিছে, ভাল লাগিছে, এখন চক পূৰা চলাই আছে দেই। আৰু এইখন চক, ৱাও এইটো হেভি লাগিছে দেই, এইটো এইটো পূৰা হেভি লাগিছে, ৱাও এইটো। আৰু ওচৰতে আছে এখন চক, খুব ডাঙৰ এইটো এখন চক, ৱাও ফেৰী দেখিছেনে, ফেৰীৰ ওপৰতে চব খোৱা বোৱা হোটেল আছে চক এইবোৰ। এতিয়া আমি এখন কেতিয়াতে সোমাই গৈ আছোঁ, দেখুৱাইছোঁ আৰু অলপ, আৰু অলপ আগলৈ যাওঁ হওক, আৰু অলপ আগলৈ যাওঁ। এইবাৰ চক কি সুন্দৰ এইবাৰ গছ, এইবাৰ চক না, ৱাও খুব ভাল লাগিছে দেই, চাই চাই আহি আছোঁ আৰু আগলৈ গৈ আছোঁ। এতিয়া আমি ইয়াৰ ওপৰলৈ উঠিম, চাই লওক এইটো এটা বেলেগ। আৰু চক এই ব্ৰিজখন, এইখন ওচৰতে আছে দেখিছে নহয়, এখন ব্ৰহ্মপুত্ৰখন এখন ব্ৰিজখন। আৰু এইফালে চক আমি ইয়াৰ ওপৰত উঠিম এতিয়া, এই গোটেই ল'ৰা ছোৱালী উঠি আছে, এই চক ইয়াৰ ওপৰত উঠিম এতিয়া, এতিয়া আমি এইফালে উঠি যাওঁ।
Yeah, what's here? এতিয়া আমি এফালি গৈ আছো এছক খুব ধুনিয়াকে এটো বনাইছে জুয়া ৰাস্তাটো সব এক কিচেনটোলে যাবলে খুব ধুনিয়াকৈ এটা ৰাস্তা বনাই দিছে ৰেফ্রেছক গৈ আছো এতিয়া আমি পামগে কিচেনটা পামগে সবাই যে খুব সুন্দৰ এই দেখিলে নহয় কিচেনটা খুব সুন্দৰ হয় আৰু এফ্রেছক গুটে লফৰ ষ্টাইলত বনাই কিনি ফুলেৰে হজাই এই আপোনাক এটো সক কি ধুনিয়াকে লফৰ ষ্টাইলৰ এটো বাহেৰে নে কিহেৰে নাজানো বাৰু তো খুব সুন্দৰকৈ বনাই থৈ দিছে বাহেৰে হ'ব লাগিব কি ধুনীয়া লাগিছে দেই এইটো